সকলোকে নমস্কাৰ এইটো আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ পাৰ্ট 2 ভিডিঅ আৰু এই ভিডিঅটোত বহুতৰে কোৱেশ্চন আছিল সেইবিলাক কোৱেশ্চন আনসাৰ মই দিব বিচাৰিছো যে আমি হাৰ্ড কপি বিলাক ক'ত ৰাখিব লাগিব হাৰ্ড কপি মানে বুজি পাইছে নে আপোনালোকে হাৰ্ড কপি মানে আমি য'ত লিখিলো বহুতে বুজি নাপায় বহু ছাত্ৰ-ছাত্ৰীয়ে বুজি নাপায় বা সহজকৈ বুজাই দিয়াৰ কাৰণে এই চেনেলটো ক্ৰিয়েট কৰিছো গতিকে আমি যিবিলাক লিখিলো ফটো মাৰি আমি ফটোবিলাকে জমা দিলো পিডিএফ আকাৰত কিন্তু আমাৰ হাতত ৰৈ গ'ল যিখিনি পেজ সেইখিনি পেজ আমি স্কুলত বা কলেজত জমা দিব লাগিব নেকি বিগ কোৱেশ্চন আমি সেইবিলাক কতো জমা দিব নালাগে আমাক পিডিএফ আপলোড কৰাৰ কাৰণে কিমান সময় দিয়া হ'ব পিডিএফ আপলোড কৰাৰ কাৰণে 1 ঘণ্টা সময় দিয়া হ'ব আৰু আধা ঘণ্টা আগত আমাক মোৰ সিস্টাৰ আছে মোৰ সিস্টাৰে কিছু কথা কৈ দিব আগত আহা এক মিনিট আগত আহা আগত আহা গতিকে মোৰ সিস্টাৰে আগত আহিব বিচৰা নাই তাই কিছু কথা ক'ব আপোনালোক মই মাইক্ৰোফোনটো আগবঢ়াই দিছো মই কোৱেশ্চন কেইটামান সুধিম তাইক তাই এই বিষয়ে এটা ক্লাছ লৈছে তাই ওকে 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 এতিয়া আমি পিডিএফ আপলোড কৰাৰ কাৰণে কিমান সময় দিয়া হ'ব মানে তোমাৰ পেপাৰ যেতিয়া পৰীক্ষাটো হ'ব পৰীক্ষা ধৰা তোমাৰ 9টাৰ পৰা হ'ব গতিকে তোমাক 8:30টাতে পেপাৰখন দি দিব তাৰ পৰা তুমি উলিয়াব লাগিব পেপাৰখন এইখিনি তাৰ পিছত 9টাৰ পৰা তুমি 12টালৈ ডাইৰেক্ট পুৰা লিখিবা লিখোতেই যাব 9টা বজাৰ পৰা 12টা বজালৈ হয় 3 ঘণ্টা থাকিব ধৰা কিন্তু এতিয়ালৈ টাইমটো কোৱা নাই কিন্তু 3 ঘণ্টা বুলি আমি ধৰি লৈছো 12টালৈ থাকিল 12টাৰ পৰা 1টালৈ থাকিব তোমাৰ এই পিডিএফটো জমা দিয়াৰ সময় এই 1টা বজালৈ গতিকে তুমি যদি অলপো ধৰা 1:05 জমা দি দিলা কিবা কাৰণত নেট প্ৰব্লেমৰ কাৰণে সেইটো কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিয়ে অলপো কনসিডাৰ নকৰে হয় তাৰে ঠিক আছে মই সিস্টাৰক সুধিলো যিখিনি সুধিব লগা আছিল তাই ফলৰ তাই কিবা ক'ব বিচাৰি আছিল গতিকে কনসিডাৰ নকৰে কাকো কনসিডাৰ ইয়াত নকৰে ডাইৰেক্টলি বেক লগাই দিব গুৱাহাটী ইউনিভাৰ্চিটিয়ে গতিকে সকলোৱে ধ্যান ৰাখিব আৰু নেট ভাল থকা ঠাইত যাব আপোনালোকে ৰঙিয়াত আহিব পাৰে বা গুৱাহাটীত যাব পাৰে আৰু ৰঙিয়াৰ বিভিন্ন অঞ্চলত বা বৰদল ফেবাৰী খলমাৰী এইবিলাক ঠাইত ইণ্টাৰনেটৰ বহুত অসুবিধা বহুত শ্ল' নেট গতিকে নেট ভাল থকা ঠাইত এইদিনৰ বাবে আহিলে হ'ল পৰীক্ষা থকা কেইদিন আহিলে হ'ল নেট ভাল থকা ঠাইত তাত আপলোড কৰিব লাগিব গতিকে বিভিন্ন ঠাইত বিভিন্নজনৰ পৰীক্ষা বেয়া হোৱাৰ আশংকা আছে কাৰণটো হ'ল কি বিভিন্ন ঠাইত নেটৰ অসুবিধা কিছুমান ঠাইত 2G ইণ্টাৰনেট চলি থাকে গতিকে এইবিলাক ইউনিভাৰ্চিটি অলপ বুজি উঠিব লাগিছিল একচুৱেলি ঠিক আছে মই সিস্টাৰক দিছোঁ আকৌ মাইক্ৰফোনটো তাই কিবা ক'ব বিচাৰি আছে হয় মানে তোমাৰ ধৰা তুমি ভাবিছা যে মই পিছত দিম মানে কলেজত জমা দি দিম কলেজে কিবা এটা কৰিব বা ইউনিভাৰ্চিটিত যাম সেইটো নহয় কিন্তু ডাইৰেক্ট তুমি সেই 1 ঘণ্টাৰ ভিতৰত দিবই লাগিব নহ'লে ডাইৰেক্ট বেক নেক্সট ইয়াৰে তুমি এইটো পৰীক্ষা দিব পাৰিবা গতিকে বি কেয়াৰফুল আৰু কি ক'ম এইখিনিয়ে হয় গতিকে সকলোৱে ধ্যান ৰাখিবা আৰু এতিয়া আমি আগবাঢ়িছোঁ পিডিএফটো কেনেকৈ গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আজি মোৰ লগত এজন সতীৰ্থ বন্ধু আছে তেওঁ দেখাই দিব যে পিডিএফ কেনেকৈ বনাব লাগে আৰু ইয়াত লিখা প্ৰচেছটো আকৌ সুধিছিল কিছুমানে কমেণ্ট কৰি ঠিক আছে আমি ইয়াত কেনেকৈ লিখিব লাগিব সেইখিনি আকৌ এবাৰ দেখাই দিছোঁ ইয়াত ধৰা হ'ল তোমালোকৰ কি ছাবজেক্ট ধৰা এডুকেশ্যন আছে বা ইংলিছ আছে জাষ্ট ফৰ এক্সাম্পল ইংলিছ আছে ধৰা হ'ল এতিয়া আমি ইংলিছৰ কাৰণে কি কৰিব লাগিব ইয়াত চালে হ'ল ইয়াতে আমি ইংলিছ বুলি লিখিব লাগিব ইয়াতে ইংলিছ তাৰপিছত ধৰি লওক ইংলিছৰ এইটো ছাবজেক্ট পেপাৰ কোডত ইয়াতে লিখিব লাগিব ইয়াতে EDM M 3.1 বুলি লিখিব লাগিব তাৰপিছত ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহাব লাগিব 1800 যিকোনো আৰু যাৰ যি ৰেজিষ্ট্ৰেশ্যন নম্বৰ থাকে তাৰপিছত তলত ৰোল নম্বৰটো আৰু প্ৰত্যেকটো পেজত আমি ৰোল নম্বৰ বহাব লাগিব আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈ আছোঁ ইয়াত চব পেজতে ৰোল নম্বৰ লিখিব লাগিব তাৰপিছত কলেজৰ পৰীক্ষাত ফাৰ্ষ্ট পেজত নাম ৰোল লিখাৰ দৰে ইয়াত লিখিব নালাগে ইয়াত চব পেজতে লাগিব কাৰণ যদি তোমাৰ পেপাৰ উল্টা পাল্টা হয় যাতে গম পায় ৰোল নম্বৰ চাই যদি এইবিলাক উল্টা পাল্টা হয় পিডিএফত কিছুমানৰ যাতে তেওঁলোকে গম পায় গোটেই কেইটা পেজতে ইয়াত যিমান পেজ আছে চবতে ৰোল নম্বৰ লিখিব লাগিব আৰু ওপৰখিনি লিখিব লাগিব নেকি প্ৰত্যেকটো পেজতে এনচাৰবিলাক লিখিব লাগিব এটা পেজতে লিখি শেষ কৰিব লাগিব এটা পেজতে গোটেইখিনি লিখি শেষ কৰিব লাগিব নহয় জানো তাৰপিছত এটা সেই হোৱাৰ পিছত এইখিনিত লিখিব পাৰিব 2 নম্বৰ কুৱেশ্যন এনচাৰ তাৰপিছত এই পিছফালে লিখিব নালাগে পিছফালে নালাগে নেক্সট পেজত সেম পেপাৰ নেম ৰেজিষ্ট্ৰেশ্যন নম্বৰ ৰোল নম্বৰ এনেকৈ লিখিব লাগিব এতিয়া এইখিনি বস্তু আমি কি কৰিব লাগিব এইখিনি আমি
ফটো ক্লিক কৰিব লাগিব এতিয়া মই দেখাই আছো যে ফটো কেনেকৈ ক্লিক কৰিব লাগিব Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on. এতিয়া আমি কি কৰিব লাগিব এতিয়া আমি PDF বনাব লাগিব PDF বনোৱাৰ কাৰণে তোমালোকে প্ৰথমতে যাব লাগিব প্লে ষ্ট'ৰলৈ যিসকলৰ এণ্ড্ৰইড মোবাইল আছে তেওঁলোকে প্লে ষ্ট'ৰত যাব আইফোনৰ ক্ষেত্ৰত দেখাই দিম নেকি আইফোন নাথাকে বেছি হ'ব যিহেতু এণ্ড্ৰইডে আছে ইমেজ টু PDF সকলোৱে দেখিছে ইমেজ টু PDF প্লে ষ্ট'ৰত আমি চাৰ্চ কৰিলোঁ ইমেজ টু PDF বুলি আৰু এই এপ্লিকেশ্যনটো আমি ডাউনলোড কৰিব লাগিব 4.4 ৰেটিং দিয়া আছে ইয়াত এপ্লিকেশ্যনটো সকলোৱে ডাউনলোড আৰু ভিডিঅ' ডিছক্ৰিপশ্যনত এপ্লিকেশ্যনৰ লিংক দিয়া থাকিব ডাইৰেক্টলি ডিছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব এতিয়া কি কৰিব লাগিব আমি ফটোখিনি ক্লিক কৰা হ'ল এতিয়া আমি ইয়াত এটা এড আহিব ইয়াত আমি বেক কৰি দিলোঁ তাৰপিছত কি কৰিব লাগিব চাওক আকৌ বেক কৰি দেখুৱাচোন তাৰপিছত ইয়াত এই ফটো ক্লিক কৰিব লাগিব তাৰপিছত সকলোৱে চাই যাব ইয়াত 10খন পেজ আছে 1 নম্বৰ পেজ 2 নম্বৰ পেজ 3 নম্বৰ পেজ 4 5 6 7 এনেকৈ যেইখন হয় 10খন পেজ হয় 20খন পেজ হয় কোনো কথা নাই ডান কৰি দিলোঁ আমি ডান কৰি কনভাৰ্ট টু PDF তলত লিখা আছে যদি ক্ৰপ কৰিব লগা থাকে এইটোত ক্লিক কৰি ক্ৰপত গ'লে হ'ল ক্ৰপ কৰিব লাগিলে এনেকৈ কিছুমানৰ ক্ৰপ কৰিব লগা থাকিলে ক্ৰপ চিষ্টেম আছে ইয়াত বেকা চিধা এইবিলাক কৰিব লাগিলে কৰিব পাৰিব ধুনীয়াকৈ বুজাই দিছোঁ বস্তুখিনি ৰোটেট কৰিব লাগিলে ৰোটেট কৰিব পাৰিব ঘূৰাই দিব পাৰিব এনেকৈ চিধা থকাটো বেছি ভাল ঠিক আছে গোটেই ভিডিঅ'টো শেষলৈ চাই থকা তোমালোকে আৰু বস্তু জানিব লগা আছে কিছুমান ঠিক এইদৰে আমি এতিয়া কনভাৰ্ট টু PDF 5 MB ওপৰত হ'ব নোৱাৰে ইয়াত আমি কি কৰিব লাগিব চাইজটো কিমান দিব লাগিব ইয়াত কম্প্ৰেছ ইমেজ দিলে হ'ল 52 দিলোঁ তাৰপিছত অ'কে কৰি দিলোঁ পাছৱৰ্ডটো লগাব পাছৱৰ্ড লগাব নালাগে ইয়াত আহিলে আকৌ ক্ল'জ কৰি দিলোঁ এডটো PDF ডান এতিয়া অ'পেন কৰিলোঁ PDFটো কোনটো আছে PDF এইটো PDF এনেকৈ আহি গ'ল বহুত ইজি চোৱা তোমালোকে বহুত ইজি আৰু PDFটোৰ MBটো এতিয়া বহুত 5 MB কথা ভয় খাই আছে কিছুমানে MBটোৰ ক্ষেত্ৰত MBটো দেখাই দিওঁ এই PDFটোৰ MB কিমান হ'ল এইটোৰ MB 3.9 KB বহুত 1 MBও নহয় 309 KB হৈছে এনেকৈ কিছুমানৰ 1 MB হৈ যাব পাৰে 5 MB নহয় সেইটো কম্প্ৰেছটো কমাই দিলে হ'ল ইমেজ হয়নে সেইটো কমাই দিলে হ'ল 50 দিছোঁ আমি কিছুমানে 40 দিব পৰা সেইটো কমাই গৈ থাকিলে আৰু ঠিক এইদৰে আমি PDF বনাব পাৰোঁ এপ্লিকেশ্যনৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে আৰু ভিডিঅ'টো লাইক কৰিব বহুত সহজ কৰি বুজাই দি আছোঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৱে ঠিক আছে থেংক ইউ ছ' মাছ এয়া দেখিছে কিমান MB হ'ল KB দিছে আৰু এইটো এপ্লিকেশ্যন বহুত ভাল KBতে হ'ব ডাউনলোড কৰি লওঁ আৰু ডিছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰ দিয়া থাকিব এপ্লিকেশ্যনটো যদি প্লে ষ্ট'ৰৰ পৰা নোহোৱা হৈ যায় মই ডাইৰেক্টলি দি দিব পাৰিম হোৱাটছআপত কণ্টেক্ট ৰাখিলে ঠিক আছে থেংক ইউ